নমস্কাৰ আপোনালোকে চাই আছে টাইমিট মই আপোনালোকৰ সন্মুখত অনুপম চক্ৰৱৰ্তী ভাইৰেল কৰিশ্মাক আপোনালোকে চিনি পায় জানে ইতিমধ্যে মৰমেৰে উপচাই দিছে ভাইৰেল কৰিশ্মা অৰ্থাৎ কৰিশ্মা নাথ এতিয়া বিতৰ্কত আনকি সমগ্ৰ অসমত বিভিন্ন মানুহে কৰিশ্মাক ইতিকিং কৰিছে কটাক্ষ কৰিছে কিন্তু তাৰ মাজত সদৌ অসম নাগ্ৰা সন্থাৰ হঠাৎ জন্ম হ'ল আৰু নাগ্ৰা সন্থাই এইবাৰ কৰিশ্মাৰ দৰে নতুন প্ৰজন্মৰ উঠি অহা প্ৰজন্মৰ এগৰাকী ছোৱালীক উৎসাহ দিয়াৰ বিপৰীতে হতাশজনকভাৱে বাক্য ক'বলৈ আৰম্ভ কৰিছে কি কৈছে প্ৰথমে মই আপোনালোকৰ স্ক্ৰীণত দেখুৱাই ল'ব বিচাৰিছোঁ ভাইৰেল কৰিশ্মা এতিয়া বিতৰ্কত আৰু বিতৰ্কৰ মূল কাৰণ কি সদৌ অসম নাগ্ৰা সন্থা 1984 চনত জন্মগ্ৰহণ কৰা নাগ্ৰা সন্থাই দাবী কৰিছে যে হঠাৎ ধুমকেতুৰ দৰে নাগ্ৰা নাম সন্থাৰ আৱিৰ্ভাৱ ঘটিছে আৰু আৱিৰ্ভাৱ ঘটিয়ে নাগ্ৰা নাম সন্থাৰ টাৰ্গেট কিয় কৰিশ্মা নাথ সি আটাইতকৈ উল্লেখযোগ্য প্ৰশ্ন এই মুহূৰ্তত নাগ্ৰা সন্থাই কিয় টাৰ্গেট কৰিছে কৰিশ্মাক নিপন দত্তকলিতাই পত্ৰ লিখি কিয় নিৰুৎসাহ কৰিছে কৰিশ্মাক ইয়াতকৈ উল্লেখযোগ্য খবৰ এই মুহূৰ্তত উঠি অহা নৱপ্ৰজন্মৰ উৎসাহৰ বিপৰীতে সমালোচনা কিয় কেঁকোৰা চেপা দিয়া হয় কিয় কেঁকোৰাৰ দৰে টানি তললৈ নমাই দিবলৈ চেষ্টা হয় কৰিশ্মাই কি ভুল কৰিলে এই ভুলৰ ক্ষমা কি কৰিশ্মা নাথে কি ভুল কৰিলে কি ক্ষমা বিচাৰিব লাগে বিকৃত কৰা হৈছে নেকি নাগ্ৰা নাম ইয়াতকৈ ডাঙৰ প্ৰশ্ন নামনি অসম তথা মধ্য অসমৰ নাগ্ৰা নামৰ এটা সুকীয়া মৰ্যাদা আছে আৰু এই সুকীয়া মৰ্যাদা ধৰিয়েই নাগ্ৰা নাম উঠি আহিছে কিন্তু নাগ্ৰা নামৰ যি প্ৰচাৰ আৰু প্ৰসাৰ হ'ব লাগে সেই ধৰণৰ প্ৰচাৰ আৰু প্ৰসাৰ হোৱা নাই হঠাৎ সন্মুখলৈ আহিল কৰিশ্মা নাথ কৰিশ্মা নাথৰ কোনটো নাগ্ৰা নামৰ কোনটো অংশ ভাইৰেল হৈছিল পোনপ্ৰথমে মই আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ কৰিশ্মাৰ ভাইৰেল হোৱা নাগ্ৰা নামৰ সেই বিশেষ অংশ এই পে এ পে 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 ও পে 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 এ পে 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 মানে কি এই প্ৰশ্ন সকলে উত্থাপন কৰিছে পে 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 মানে কি আৰু সকলোৰে বাবে মই জনাম যে নাগ্ৰা নামত সাধাৰণতে এটা দীঘলীয়া আখ্যান পাঠ কৰা হয় সেই আখ্যানৰ লগত অভিনয় থাকে সেই আখ্যানৰ লগত নৃত্য থাকে কৰিশ্মা নাথৰ দৰে নতুন প্ৰজন্মৰ উঠি অহা ছোৱালীয়ে নাগ্ৰা নাম ওজাপালিৰ দৰে আমাৰ লোক পৰম্পৰা লোক সংস্কৃতিক ধৰি ৰাখিবলৈ চেষ্টা কৰিছে পিতৃ মাতৃয়ে যি পদাংক অনুসৰণ কৰিছিল তাক আগবঢ়াই লৈ যাবলৈ চেষ্টা কৰিছে ই আমাৰ কাৰণে আটাইতকৈ সুখৰ খবৰ কিন্তু এনে সুখৰ খবৰ যেতিয়া ভাইৰেল হৈ পৰে তেতিয়াই সমালোচনাত সাংঘাতিকভাৱে আৰম্ভ হয় উঠি অহা প্ৰজন্মৰ এগৰাকী ছোৱালীয়ে অন্ততঃ নাগ্ৰা নাম প্ৰস্তুত কৰিছে আপোনালোকৰ সন্মুখলৈ আনিছে ভাৰতবৰ্ষ তথা বিশ্বত থিয় কৰাবলৈ খুজিছে আৰু তাৰ বাবে ভাইৰেল হৈছে আৰু ভাইৰেল ক'ত হৈছে ভাইৰেল হৈছে নাগ্ৰা নামত ভাইৰেল ৰীল বনাই হোৱা নাই ভাইৰেল চুটি কাপোৰ পিন্ধি হোৱা নাই ভাইৰেল অপসংস্কৃতি কৰি হোৱা নাই কাৰণ আমি যদি লক্ষ্য কৰোঁ নাগ্ৰা নামৰ বিভিন্ন অংশ থাকে বৃহৎ নাগ্ৰা নামত আপোনালোকে দেখিবলৈ পাব নাগ্ৰা নামত যেনেকৈ নৃত্য থাকে সংগীত থাকে তাৰ সমানে অভিনয় থাকে সকলো দক্ষতা থাকিব লাগিব আৰু তাৰ লগত ওজা নাম ওজাপালি দিহা নাম বিয়া নাম সকলো বস্তু অন্তৰ্ভুক্ত কৰা হয় উঠি অহা প্ৰজন্মই আজিকালি নাগ্ৰা নামক নতুনকৈ পৰীক্ষা নিৰীক্ষা কৰিবলৈ চেষ্টা কৰিছে এইকাৰণে পৰীক্ষা কৰিছে কাৰণ নাগ্ৰা নাম নহ'লে মানুহে নাচায় কৰিশ্মা নাথে নিজে বাৰে বাৰে আমাৰ সৈতে হোৱা এক সাক্ষাৎকাৰত কৈছিল যে আমি অকণমান পৰিৱৰ্তন কৰিব খুজিছোঁ কিন্তু আমি যি তাৰ মূল সূত্ৰ তাৰ পৰা আমি বিচ্ছিন্ন হোৱা নাই অৰ্থাৎ মূল আখ্যানটো আমি গ্ৰহণ কৰিছোঁ মূল আখ্যান ব্যাখ্যা দি গৈছোঁ তাৰ মাজে মাজে কিছু আমি সংযোজন কৰিছোঁ যাতে মানুহে নাগ্ৰা নাম চায় এক উঠি অহা প্ৰজন্মৰ মাত্ৰ স্নাতক পৰ্যায়ত অধ্যয়ন কৰা এগৰাকী ছোৱালীয়ে এই নাগ্ৰা নাম অধ্যয়ন কৰাৰ পিছত হঠাৎ ধুমকেতুৰ দৰে সৃষ্টি হ'ল সদৌ অসম নাগ্ৰা নাম সন্থা ক'ত আছিল ইমান দিন নাগ্ৰা নাম সন্থা মই এই প্ৰশ্নটোৰ উত্তৰ বিচাৰি মোৰ সতীৰ্থ ডাবু নাৰায়ণ কোঁৱৰ ডেস্কত উপস্থিত আছে ডাবু ইমান দিনে ক'ত আছিল নাগ্ৰা নাম সন্থা হঠাৎ কিয় ধুমকেতুৰ দৰে মানুহ ওলায় আৰু কেঁকোৰা চেপা দিবলৈ আৰম্ভ কৰে কিয় এই এনেধৰণৰ চিন্তা চৰ্চা কিয় এনেধৰণৰ অৱক্ষয় ডাবু নাৰায়ণ কোঁৱৰ
অনুপম সাওক আমি যদি খেহতিয়াভাবে আমার সামাজিক মাধ্যম ব্যবহার করা লোকসকললে চাও তেতিয়া হলে আপনি আচরিত হব আমি আসলে গঠনমূলক সমালোচনা করবলে পাহরি গৈছো বিশেষকৈ আমি অসমীয়া জাতিটোয়ে আমি অসমর একাংশ প্রজন্মই গঠনমূলক সমালোচনা একেবারে পাহরি গৈছো আমি সমালোচনার প্রকৃত অর্থটোয়ে নাজানো সমানভাবে যত আলোচনা করা হয় নেতিবাচক ইতিবাচক দুটা দিকত আলোচনা করবলে আমি একেবারে পাহরি গৈছো যেটু সময়ত আমি নবপ্রজন্মই সুইমিংর ভাবে আমার নবপ্রজন্মক লৈ যাও ড্রয়িং স্কুলত লৈ যাও বিভিন্ন সময়ত হিপ হপ শিকাবলে লৈ যাও কৰবাত যদি করিশ্মা নাথৰ দৰে এগৰাকী কিশোরী যুবতীয়ে কৰবাত যদি আৰম্ভ কৰিছে নতুনকৈ সংস্কৃতিক অধ্যয়ন কৰিবৰ বাবে তেওঁ কৰা ভুলখিনিক আমি আঙুলিয়াই দিব লাগে তেওঁ যদি ভুল কৰিছে তেতিয়াহ'লে আঙুলিয়াই দিব লাগে কিন্তু সমালোচনা এনেদৰে নহয় যেনেদৰে কৰা হৈছে আজি আমি ট্ৰল কৰোঁ আজি আমি ছ'চিয়েল মিডিয়াত কোনোবা মানুহৰ বিষয়ে এনেদৰে কওঁ যে সেই মানুহজন তাৰ পিছত জীয়াই থাকিব নে নাথাকে তাক লৈ প্ৰশ্ন উত্থাপিত হয় কৰিশ্মা নাথেই প্ৰথম নহয় ইয়াৰ আগতেও ৰাষ্ট্ৰীয় পৰ্যায়ত যেতিয়া কোনোবা এগৰাকী কিশোরী জিলিকি উঠে গান গাবলে গৈ কোনোবা এজন যুবক যেটা জিলিকি উঠে তেতিয়া আমি অসমীয়া যুবক যুবতীসকলে একাংশ ছ'চিয়েল মিডিয়াত তেওঁৰ নেতিবাচক দিশসমূহ খুচৰি খুচৰি উলিয়াও যিটো সময়ত আমাৰ ৰাজনৈতিক নেতাসমূহে দিয়া ভাষণসমূহ আমি খুচৰিব লাগিছিল যাৰ সত্যাসত্যতা আমি বিবেচনা কৰিব লাগিছিল সেইটো সময়ত আমাৰ নৱপ্ৰজন্মই কিবা এটা যদি পৰীক্ষা নিৰীক্ষা কৰিছে তাক খুচৰাত আমি ব্যস্ত হৈ পৰোঁ অনুপম আচৰিত লাগিব যেতিয়া কৰিশ্মাৰ যেটা ভিডিঅ'টো ছ'চিয়েল মিডিয়াত আপলোড হৈছিলে আমি যিখন অসমত বাস কৰোঁ য'ত আমি কাণ আন্দোলন করা যুবক যুবতীক দেখিছিলো তেনে যুবক যুবতীয়ে কয় নামনি অসমলে নাহিবি উজনি অসমত এনে ধরনের নাম নাই কথাটো হৈছে আমি অসমৰ সংস্কৃতিক ইমান ভাগ কিয় কৰিছো উজনি অসম নামনি অসম বুলি আমাৰ সংস্কৃতি আছে জানো ঠাই বিশেষে সংস্কৃতিয়ে নতুন নতুন রূপ লয় ঠাই বিশেষে ভাষায় নতুন নতুন রূপ লয় ব্রহ্মপুত্রও ঠাই বিশেষে কৰবাত ডাঙর হৈছে কৰবাত সৰু হৈছে যদি প্রকৃতির এনে গুণসমূহ আমি মানি লৈছো তেতিয়াহলে এই সমূহ আমি কিয় মানি লব নোৱাৰো পদ্মনাথ গোহাঁই বৰুৱাই কৈছিল সংস্কৃতি ভাষা সকলো সময়ৰ লগে লগে কৰবাত নহয় কৰবাত রূপ সলাবলৈ আৰম্ভ কৰে কিন্তু আমাৰ নৱপ্ৰজন্মই সেই কথাবোৰ কেতিয়াও মনত নাৰাখে সদায় কাৰোবাৰ নহয় কাৰোবাৰ দুখবোৰ খুচৰাত ব্যস্ত হৈ থাকে কেৱল নৱপ্ৰজন্মই নহয় আমাৰ ঊৰ্ধ বা আমাতকৈ যিসকল ছিনিয়ৰ তেওঁলোকেও সদায় কেৱল নৱপ্ৰজন্মক উৎসাহ দিয়াৰ সলনি কেবল তেওঁলোকৰ দুখবোৰ খুচৰাত ব্যস্ত হৈ থাকে অনুপম বেলেগ কথা নকওঁ আমাৰ সংবাদ মাধ্যম যিসকলে চাই তেওঁলোকৰেই কথা আমি ক'ব বিচাৰিম সংবাদ মাধ্যমত আমি দিনত মই বিশেষকৈ যিটো চেনেলত কাম কৰোঁ আপোনালোকে জানে টাইম এইট এটা আপোনালোকে টাইম এইট চাই আছে টাইম এইটত আমি 100টাতকৈ অধিক বাতৰি পৰিৱেশন কৰোঁ সমাজত মূল্য বৃদ্ধিৰ পৰা আৰম্ভ কৰি সমাজৰ প্ৰতিটো স্তৰৰ প্ৰতিটো বাতৰি আমি টাইম এইটত পৰিৱেশন কৰোঁ কিন্তু সেই বাতৰিটো ৰাইজে আটাইতকৈ বেছি চাই য'ত যৌনগন্ধিৰ সোৱাদ থাকে য'ত ধৰ্ম থাকে য'ত কলংক থাকে তেনে বাতৰি আমাৰ মানুহে বেছি চায় আৰু তাৰপিছত সেই একেখিনি মানুহেই যিখিনি মানুহে ভাল বাতৰিবোৰ নাচায় যিবোৰ মানুহে সমাজ সচেতনতা কৰিব পৰা বাতৰিবোৰ নাচায় সেই মানুহখিনিয়ে কিন্তু সংবাদ মাধ্যমৰ কৰ্মীক সদায় গালি পাৰে সংবাদ মাধ্যমৰ কৰ্মীক গালি পাৰে সংস্কৃতিক কৰ্মীক গালি পাৰে সাংস্কৃতিক কৰ্মীসকলে যদি ক'ৰবাত গান এটা অকণমানো ইফাল ইফাল কৰে ক'ৰবাত যদি পৰীক্ষা নিৰীক্ষা কৰে তেতিয়াহ'লে সাংস্কৃতিক কৰ্মীজনক গালি পাৰে সাংস্কৃতিক কৰ্মীজনে কিয় এনেধৰণৰ কৰিলে কেতিয়াও জানিবলৈ চেষ্টা নকৰে ঠিক তেনেদৰে প্ৰতিটো ক্ষেত্ৰতে নতুন প্ৰজন্মসকলক সদায় সমালোচনা কৰা হয় অনুপম আৰু এয়া কৰিশ্মা নাথেই প্ৰথম নহয় এনেধৰণৰ ভুক্তভোগী আৰু বহু শিল্পী আছে বহু শিল্পীয়ে ছ'চিয়েল মিডিয়াত হোৱা ট্ৰল ছ'চিয়েল মিডিয়াত হোৱা এনেধৰণৰ অপপ্ৰচাৰৰ বাবে নিজৰ সভ্যতা নিজৰ সংস্কৃতিৰ পৰা বহু আঁতৰলৈ গুচি যায় বহু শিল্পীয়ে পৰীক্ষা নিৰীক্ষা কৰিবলৈ বাদ দি দিয়ে নিজৰ সংস্কৃতিৰ পৰীক্ষা নিৰীক্ষা কৰাৰ সলনি তেওঁলোকে পিছ হুহুকি যায় তেওঁলোকে পৰীক্ষা নকৰে আমি মই আজি সেইসকলক প্ৰশ্ন সুধিব বিচাৰিছোঁ যিসকলে নাগাৰা নামক লৈ আজি এনেধৰণৰ সমালোচনা কৰিছে তেওঁলোকে বাৰু কেতিয়াবা নহয় কেতিয়াবা নিজৰ সন্তানক কেতিয়াবা নাগাৰা নাম গাবলৈ লৈ গৈছিলনে তেওঁলোকে সঁচাকৈ কেতিয়াবা নাগাৰা নাম থলিলে গৈছেনে যদি তেওঁলোকে সঁচা অৰ্থত কৰিশ্মাক দেখুৱাই দিলেহেঁতেন এনেধৰণে গাব লাগে এনেধৰণৰ হ'ব লাগে তেতিয়াহ'লে হয়তো কৰিশ্মাই তেওঁলোকৰ দৃষ্টিত কৰা ভুলটো নকৰিলেহেঁতেন কিন্তু আমি আচলতে কেৱল ভুলবোৰ দেখুৱাওঁ শুদ্ধবোৰ কেতিয়াও আমি আঙুলিত ধৰি শিকাবলৈ চেষ্টা নকৰোঁ এজন শিক্ষকৰ দায়িত্ব হৈছে ভুলবোৰ আঙুলিয়াই দিয়া শিক্ষকৰ দায়িত্ব তিৰস্কাৰ কৰা নহয় কিন্তু ছ'চিয়েল মিডিয়াত মই বৰ শিক্ষকসকলে পাহৰি গৈছে তিৰস্কাৰৰ অৰ্থ কি সমালোচনাৰ অৰ্থ কি আৰু প্ৰতিবাদ ধ্বংস কৰি দিয়া মানে কি অনুপম আপোনাৰ ওচৰলৈ আহিছে নিশ্চয় খুব সুন্দৰ বক্তব্য দাবুনায়ন কোঁৱৰে নিজে কৈছে আৰু আপোনালোকে লক্ষ্য কৰিছে যে কৰিশ্মা নাথে যদি ক'ৰবাত ভুল কৰিছে শিকাই দিয়াৰ দায়িত্ব আমাৰ আমি শিকাব লাগিব শিকোৱাৰ সলনি যদি আমি ফেটিহাবে দংশন কৰা দি দংশন কৰোঁ তেতিয়াহ'লে সেই ছোৱালীজনীৰ আগ্ৰহ ইচ্ছা ধ্বংস হৈ যাব মনত ৰাখিব চিপাজাৰৰ এই ছোৱালীজনীয়ে স্নাতক পৰ্যায়ত অধ্যয়ন কৰি আছে স্নাতক পৰ্যায়ত অধ্যয়ন কৰি থকা আমাৰ ল'ৰা ছোৱালীয়ে আজিকালি মোবাইলৰ বাহিৰে একো নাজানে লাজ কৰে ভয় কৰে অসমৰ সংস্কৃতি ৰক্ষাৰ কথা ক'লে পিছুৱাই যায় কথা এষাৰ ভালকৈ ক'ব নোৱাৰে
এনে পরিবেশ পরিস্থিতিত করিশ্মা নাথে অন্তত অসমৰ জাতীয় জীৱনৰ সৈতে জড়িত মূল বিষয়ৰ পৰা আঁতৰি যোৱা নাই। তেওঁ নাগ্ৰা নামৰ চৰ্চা কৰিছে, ওজাপালি চৰ্চা কৰিছে, কোনোবাই কোনোবাই বিয়া নামৰ চৰ্চা কৰিছে, কোনোবাই আমাৰ লোক সংস্কৃতিক তুলি ধৰাৰ প্ৰয়াস কৰিছে। এই তুলি ধৰা প্ৰয়াসক যদি আপোনালোকে এই ধৰণে আক্ৰমণ কৰে, ধ্বংস কৰে, তেতিয়াহ'লে হেৰৌ অসমীয়া, কেনেকৈ আমাৰ সংস্কৃতি আগবাঢ়িব, কেনেকৈ উঠি অহা প্ৰজন্মই এই ধৰণৰ পৰম্পৰাক ওপৰলৈ লৈ যাব? ভুল কৰিছে, শুদ্ধ কৰাৰ বাট আছে, শুদ্ধ কৰি দিয়ক, কিন্তু এই ধৰণে ধ্বংস নকৰিব। মই কৰিশ্মা নাথৰ সৈতে যোগাযোগত আছোঁ, কৰিশ্মা নাথে এতিয়াও অনুষ্ঠান কৰি আছে, কিন্তু মৰ্মাহত হৈছে, আৰু এই মৰ্মাহত হোৱা পৰিৱেশৰ পৰা আঁতৰিব লাগে। মই সমগ্ৰ সমাজক অনুৰোধ জনাইছোঁ, এই কাম নকৰিব। আহক, কৰিশ্মা নাথে যদি ভুল কৰিছে, শুধৰণিৰ বাট আছে, কিন্তু তাইক এই ধৰণে নিৰুৎসাহী নকৰিব, হত্যা নকৰিব। হত্যা কৰা মানেই, মানসিকভাৱে হত্যা হোৱা মানেই নাগ্ৰা নামৰ যি পৰম্পৰা, সেই পৰম্পৰাক আৰু এক ডাঙৰ আঘাত কৰি পিছুৱাই লৈ যোৱা হ'ব। সংঘৰ সম্পাদক তেওঁ কৈছে যে বিকৃত কৰিছে, বহিষ্কাৰ কৰিব লাগে। তেওঁ কৈছে বহিষ্কাৰ কৰিব লাগে সংবিধানখন। আজি যে তেওঁ ছ'চিয়েল মিডিয়াত প্ৰচাৰ কৰিছে, তোমাক জনাইছে নে নাই? মোক তেওঁলোক একো ফোন কৰা নাই, তেওঁ মোক ফোন কৰি একো জনোৱা নাই নাই। তেওঁ তাৰ তেওঁ নিউজ কিবা তাৰ নিউজ চেনেলত দিছে যে কৈছে যে মানে তেওঁ আমি বহুত দুখ পাইছোঁ, বহুত লজ্জা পাইছোঁ, বহুত হেৰি কৰিছোঁ। আপোনালোকে যদি বেংক পাৰ্টি দিয়াৰ কাৰণে লজ্জা পাইছে, তেতিয়াহ'লে নাগাৰাত শুই যে মাৰি আছে যে তেওঁলোকে কিয় বন্ধ কৰিব নোৱাৰিলে? ইমান দিন আজিও চলি আছে এই বস্তুটো, হিন্দী গীতৰ সুৰ বনাই আছে, তেওঁলোকে এতিয়াও সেই গীতে গাই আছে। আমিয়ে নিজে সেই আগৰ নাম আমি গাই আছোঁ। মই বৃদ্ধকন্যাৰ এটি বিয়া গীত গাইছিলোঁ, মানে নাম এটা গাইছিলোঁ, তাতে আছে পাৰদেশী গানটোৰ মোৰ মতে হোৱা নাই, কাৰণ তেওঁলোকে যদি কৰিব পাৰে। অসম নাগৰ নাম সংঘ কৈছে যে তুমি এই নামটো নাগৰ নাম বিকৃত কৰা বুলি, তোমাৰ মতে বিকৃত কৰা নাই? মোৰ মতে হোৱা নাই। নাগৰ নাম সংঘক তুমি কি ক'বা, কি ক'বা? সদৌ অসম নাগৰ নাম সংঘক জনাওঁ যে তেওঁলোকে যদি এই বস্তুটো যদি সেই পুৰণা মানে পুৰণা নাগাৰা নামলৈ নিব খোজে, তেতিয়াহ'লে সকলোবিলাকে লগ হৈ বন্ধ কৰিব লাগিব। আপোনালোকে যিবিলাক ইউটিউবত ভিডিঅ' দি আছে, বেংক পাৰ্টি হওক, ওজাপালি হওক, সকলো ভিডিঅ' ডিলিট কৰিব লাগিব। ছ'চিয়েল মিডিয়াত যিবিলাক মানে বিভিন্ন ধৰণৰ কিছুমান খুহুতীয়া মানে ভিডিঅ' আছে, সেইবিলাক চব ডিলিট কৰিব লাগিব। আৰু যদি তেওঁলোকে যদি এইটো বস্তুৰ, আৰু আজি মই অলপমান মানে ৰাইজে আদৰি লৈছে বা অলপ মানে ভাইৰেল কৰিছে কাৰণে তেওঁলোকে এই বস্তুটো লাগি আছে মোৰ ধাৰণা, কাৰণ এই বস্তুটো মই আগতেও দিছিলোঁ ইউটিউবৰ যোগেৰে, মই আগতেও দিছিলোঁ। গতিকে তেওঁলোকে যে একো মতামত নিদিলে তেতিয়া, বা তেওঁলোকে ফিল্ডত চাইছে বা বহুত জ্যেষ্ঠ পাঠকৰ লগত নাম গাইছে, তেওঁলোকে যে নিদিলে, এতিয়া তেওঁলোকে কিয় মত প্ৰকাশ কৰিছে? সদৌ অসম নাগৰা নাম সংঘাই নাগৰা নাম বিকৃত কৰা বুলি অভিযোগ তুলিছে, তুমি কি ক'বা? অসমবাসী ৰাইজক কি ক'বা? প্ৰথমতে অসমৰ অসমবাসী ৰাইজক আমাৰ দলৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। যিসকলে আমাক উৎসাহ দিছে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ, আৰু যিসকলে আমাৰ এই